Priyanka Gandhi bonam Smriti Irani. Soniyai khali kora Raebareli ebar kar hatoloi. Uttaradhikar sambhalar daitto jabo pare Priyanka loi. Pise Gandhi poriyalor durga bhangi boloi. BJP o arambho korise gupon rastiti. Raebareli pra BJP o prokhep koribo pare Smriti Iranik. Lokot Priyanka Gandhi. মাতৃ ঠাইত প্রিয়ঙ্কাই নির্বাচন খেলিব রায়বাড়েলিত নমস্কার আপোনালোকে চাই আছে প্রাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্রাগ ফোকাস উত্তৰ প্ৰদেশৰ রায়বাড়েলিত গৰম হৈ পৰিছে লোকসভা নিৰ্বাচনৰ ৰাজনীতি হয় রায়বাড়েলিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত লৈছে সোনিয়া গান্ধী Sonia Gandhi, etia Raja Hopper Zuriotehe, Rostiti Kuribo. Razostan or Party Hisape Monon and Dakel Kurise, Sonia Gandhi. Raebareli Pra Sonia Gandhi, Partito Eritier Passot. Priyanka Gandhi, Congressor Party Hobopareboli, etia Razonetic Moholot, Sorsa Solise. Etia Hakra Hose, Jerahul Gandhi, Paroturun Diazatra. Raebareli Opostito Hole. হয়তো এই বিষয়ত এটা ডাঙৰ ঘোষণা হ'ব পাৰে রায়বৰেলিত গান্ধী পৰিয়ালৰ উত্তৰাধিকাৰ সম্ভালাৰ দায়িত্ব প্ৰিয়ংকাৰ ওপৰতে পৰিব পাৰে বুলি এতিয়া ধাৰণা কৰা হৈছে সোনিয়া গান্ধীও রায়বৰেলি বাখিলৈ লিখা আবেগিক চিঠি এখনত এটা ডাঙৰ ইংগিত দিছে কংগ্ৰেছৰ সংসদীয় দলৰ সভানেত্রী সোনিয়া গান্ধীয়ে রায়বৰেলি বাখিলৈ লিখা আবেগীয় পত্ৰত মৰ্মস্পৰ্শী আহ্বান জনাইছে জতেও লিখিছে যে মই জানো যে আপোনালোকে মুক আৰু মোৰ পৰিয়ালক প্ৰতিটো অসুবিধাত সম্ভালিব যিদৰে মুক এতিয়া সম্ভালি আহিছিল দৰাচলতে রায়বৰেলিত বৰ্তমানৰ কংগ্ৰেছৰ স্থিতি অতি দুৰ্বল এনে পৰিস্থিতিত সোনিয়া গান্ধীয়ে আবেগিকভাৱে পৰিয়ালটোক জনসাধাৰণৰ সৈতে সংযোগ কৰিবলৈ চেষ্টা কৰা দেখা গৈছে এটা যদি রায়বৰেলিৰ পৰা প্ৰিয়ংকা গান্ধীয়ে পাৰ্থিত্ব আগবঢ়ায় Tente, ভাৰতীয় জনতা পাৰ্টিৰ নাম সন্দৰ্ভতো আলোচনা তীব্ৰতৰ হৈ পৰিছে ৰাজনৈতিক মহলত বিগত নিৰ্বাচনৰ পৰা বিজেপি গান্ধী পৰিয়ালৰ দুৰ্গ ভাঙিবলৈ আৰম্ভ কৰিছে বিশেষ ৰাজনীতি 2014 চনত আমেথি আখনখনত জয় হোৱা কংগ্ৰেছে 2019 চনত এক বৃহৎ বিপৰ্যয়ৰ সন্মুখীন হৈছিল বিজেপিৰ পাৰ্টী স্মৃতি ইৰাণীয়ে আমেথিৰ পৰা তদানীন্তন কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীক পৰাস্ত কৰি ইতিহাস ৰচনা কৰিছে বুলি কলেও ভুল নহব এতে গান্ধী পৰিয়ালৰ অনেক দুৰ্গ রায়বৰেলিক লৈ সৰসৰ বজাৰ উতপ্ত হৈ পৰিছে প্ৰিয়ংকা গান্ধী যদি রায়বৰেলিৰ পৰা প্ৰাৰ্থী হয় তেতে বিজেপিয়ে তেওঁৰ সন্মুখত স্মৃতি ইৰাণীৰ দৰে মুখ থিয় কৰাব পাৰে বুলিও চৰ্চা চলিছে সংকুপনে প্ৰশ্ন উত্থাপন হৈছে যে স্মৃতি ইৰাণীয়ে অমিঠি এৰি রায়বৰেলিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'বনে শেহতীয়াকৈ স্মৃতি ইৰাণীয়ে অমিঠিৰ লগতে রায়বৰেলিটো যথেষ্ট সক্ৰিয় হৈ পৰা দেখা পোৱা গৈছে এনে পৰিস্থিতিত বিজেপিয়ে অমিঠিৰ পৰা স্মৃতিক আঁতৰাই রায়বৰেলিৰ পৰা অৰ্থাৎ রায়বৰেলিৰ নিৰ্বাচনী খেলপথাৰত প্ৰক্ষেপ কৰিব পাৰে আৰু সৰ্চিত এই খবৰ হসা প্ৰমাণিত হলে নির্বাচনী খেলপথাৰত প্ৰৱেশ কৰাৰ পূৰ্বেই প্ৰত্যাপনৰ সন্মুখীন হৈছে এতিয়া প্ৰিয়ংকা গান্ধীয়ে আসলতে 2019 চনৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে হিন্দী বলয়ত কেৱল পৰাজয়ৰহে সন্মুখীন হৈছিল ৰাজস্থান হৰিয়ানা উত্তৰাখণ্ড হিমালয় আৰু দিল্লীত দলটোৱে এখনো আসন লাভ কৰিব নোৱাৰিলে উত্তৰ প্ৰদেশ বিহাৰ আৰু ঝাৰখণ্ডত মাত্ৰ এখন এখন আখন আৰু 36 কৰাত মাত্ৰ দুখন আখন লাভ কৰে এতিয়া সম্ভাৱনা আছে যে ৰাহুলে পুনৰ আমেথি আৰু ৱায়ানাত দুইখনৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰে আৰু প্ৰিয়ংকাই রায়বৰেলিত মাত্ৰ উত্তৰাধিকাৰ আগুৱাই নিব পাৰে অৱশ্যে ৰাজনীতিত এটা ৰাতিৰ ভিতৰতে সলনি হয় বহু কিবা কিবি গতিকে ৰাজনীতিৰ পথাৰত তথা ৰাজনৈতিক মহলত এই চৰ্চিত খবৰবোৰে পৰৱৰ্তী সময়ত কেনে ৰূপ লয় সেয়া সময়তহে হ'ব লক্ষণীয় নিউজ টেক্স ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল